জীৱনশিল্পী মোৰ দেউতা লক্ষধৰ চৌধুৰী দেৱলৈ এয়া জন্মদিনৰ উপহাৰ পোহৰ মানুহ। পোহৰেই আজিও তোমাৰ ঠিকনা, পোহৰেই তোমাৰ জীৱনলে দক্ষিণা, অহৰহ তোমাৰ পোহৰৰে মূৰ্ছনা। ভাওদিয়া মঞ্চত ও ৰাজনীতি পথাৰত, কলমৰ তৃতীয় চকুত, নিখুঁত গদ্যত, কবিতাৰ আখলত, জীৱনৰ নাট নতুবা চলচ্চিত্ৰত এই পোহৰ অন্বেষণ। দেখো পোহৰ অগণন, পোহৰেই তোমাৰ প্ৰেৰণা, পোহৰেই তোমাৰ ঠিকনা। পোহৰেই আজিও তোমাৰ ঠিকনা, পোহৰেই জীৱনলে তোমাৰ দক্ষিণা, অহৰহ তোমাৰ পোহৰৰে মূৰ্ছনা, অহৰহ তোমাৰ পোহৰৰে মূৰ্ছনা। ৰাৱণ বিভীষণ, গান্ধী নেহেৰু, হৰকান্ত চন্দিকাৰ ভিৰৰ মাজত বিচাৰি থাকিলা সেই মুঠি পৰাণ, যি পোহৰ সুৰুঙাখনা। আদ বাটতেই মেলি দিলা পোহৰৰ পোহাৰ, হোলা কিতাপৰ পোহৰৰ নতুন ঠিকনা। দিলা ন প্ৰজন্মক উষা আৰু আশিসৰ কণা। ৪২ৰ যি জুইৰ মাজেৰে স্বাধীন পুৱাৰ তেজাল বেলিলৈ বাট চাই ৰলা। কথাৰেই ভাকুত কুটাই হাঁহিৰ টুকুৰাৰ ৰামধেনুখন ছটিয়াই দিলা। হ'ল লোন ভাতৰ দিনো ৰংমহলৰ নিচিনা, আৰু পোহৰ হ'লহি তোমাৰ ঠিকনা। পোহৰেই আজিও তোমাৰ ঠিকনা, পোহৰেই জীৱনলে তোমাৰ দক্ষিণা। যি হৃদয়ত সকলোৰে কুশলৰ একান্ত ইচ্ছাৰ সূৰ্য তুলি ধৰি কৃষ্টি সাহিত্য ৰাজনীতি হয় অসামান্য পোহৰৰ বীৰ্য। তোমাৰ উপজা দিন সেই দীপান্বিতা পোহৰৰ সূৰ্য, সেই ঢল ভাত তোমাৰ ঠিকনাৰ সূৰ্য। কোনে কয় তুমি দেহহীন আজি, সৌ জিলিকি আছে তুমি জ্বলোৱা পোহৰৰ মেজি। সেই পোহৰেই কয় জীৱনকে জিন, কানে কানে কয় ও জীৱনকে জিন। ঘূৰাই দে জীৱনৰ নিমিলা অংক, ও মচি দে চকুলোৰ আতি গুৰিছিল। পোহৰেই কয় জীৱনকে জিন, ঘূৰাই দে জীৱনৰ নিমিলা অংক, মচি দে চকুলোৰ আতি গুৰিছিল। ও মচি দে চকুলোৰ আতি গুৰিছিল। সেয়াই মানুহ যি সেৱা কৰে মানুহৰ, নিবিচাৰি পৰ ভিন, বিচাৰি যাওঁ তেনে খোজৰ চিন। কোনে কোনে সোধে এই জীৱনৰ ঋণ, এই পোহৰেই যেন বাট কাটি যায় আমাৰো আগলি ৰাতি দিন, আমাৰো আগলি ৰাতি দিন। জানো জীৱনেই অত তত খৰি লুৰি আনিব, ন পোহৰৰ মেজি বুকুতেই জ্বলাব। সেই কুৰা মেজি এই দপদপে জ্বলিব, সেই সোণালী দিন কাহানিকে আহিব। বাটবোৰ পোহৰৰ গান হৈ আহিব, মেজিৰ পোহৰতে মানুহ উপজিব, মেজিৰ পোহৰতে মানুহ উপজিব, মেজিৰ পোহৰতে মানুহ উপজিব। বাটবোৰ পোহৰৰ গান হৈ আহিব, মেজিৰ পোহৰত মানুহ উপজিব।
মেজিৰ পোহৰত মানুহ উপজিব জুয়ে পৰা পোন হৈ সমাজ উজ্বলিব আশাবোৰে আজি তেনে খৰি লুৰি আনিছে একাগ্ৰ ইচ্ছাৰ মেজিকুৰা জ্বলিছে এই পোহৰেই তোমাৰ জীৱনলৈ দক্ষিণা পোহৰ এনেকৈয়ে তোমাৰ ঠিকনা ঢলফাত আজিও তোমাৰ ঠিকনা পোহৰৰ ঢলজোত সেয়াই তোমাৰ ঠিকনা কোনো পোহৰ মানুহৰ পোহৰৰ মূৰ্ছনা কোনো পোহৰ মানুহৰ পোহৰৰ মূৰ্ছনা কোনো পোহৰ মানুহৰ পোহৰৰ মূৰ্ছনা কোনো পোহৰ মানুহৰ পোহৰৰ মূৰ্ছনা